পেকেটত আহে তার টমেটো সসৰ রেডি। হ্যালো এভরিওয়ান, কি খবর আপনার? সাগর আপনার সকলো ভালো আছে? আপনার সকলকে মোৰ পূজা শিবম নামৰ ইউটিউব চ্যানেলটোলৈ পুনৰবাৰ স্বাগতম জানাইছো। আর যিসকলে মোৰ ভিডিওবোৰ কন্টিনিউয়াসলি চাই আছে আর ধুনীয়া ধুনীয়া কমেন্ট কৰিছে তেওঁলোকলৈ অশেষ অশেষ ধন্যবাদ। আপনার কমেন্টবোৰ চাইয়ে মই চাগে আকৌ এটা ভিডিও বনাম বুলি মনতে ভাবিব পাৰিছো। মই মোৰ হাতত যিকেইটা বস্তু আছিলে সেই বস্তুকেইটা ব্যৱহাৰ কৰিয়ে পাস্তা বনাইছিলোঁ। ভাবিলোঁ আপনার লগতো সেই ৰেচিপিটো শেয়ার কৰোঁ, কাৰণ সাধাৰণ যিসকলে ৰুমত থাকে বা এনেকুৱা কলেজত পঢ়ি আছে তেওঁলোকে ৰুম থাকিছে তেওঁলোকে আচলতে যিবোৰ মানে হাততে পোৱা বস্তুৰ সহায়ত বনাব পৰাকৈ আচলতে মই ৰেচিপিটো বনাইছোঁ। কাৰণ মই নিজেও তেনেকুৱাই আৰু ভাবোঁ আপোনালোকে ৰেচিপিটো চাই পেলাই ভাল পাব আৰু শেষত ক'বলৈ নাপাহৰিব কেনেকুৱা পালে চাই পেলাই। আজি যিহেতু শনিবাৰ হয় অলপমান সোনকালেই মানে ছুটি হৈ গ'ল আৰু আহি পেলাই কিবা অকলে মানে ভাত বনাই খাবলৈ মন যোৱা নাই, অলপমান ভাবিলোঁ পাস্তা বনাওঁ আৰু শেয়াৰ কৰোঁ মানে মই কেনেকৈ বনাই খাওঁ। পাস্তা বনাবৰ কাৰণে মই আধা ফাল আলু লৈছোঁ, যিহেতু কৈছোঁ মই মোৰ ষ্টাইলত বনাম সেইকাৰণে আলু অকণমানো দিছোঁ। আৰু এটা মিডিয়াম চাইজৰ পিঁয়াজ লৈছোঁ, কেইফুটামান নহৰু, অকণমান হালধি, অকণমান জিৰা গুড়ি, অকণমান জলকীয়া গুড়ি আৰু দুটা কেঁচা জলকীয়া। আপোনালোকৰ জ্বলা খোৱাৰ ওপৰত কথা, কম বেছি কৰিব পাৰে। আৰু এটা এনেকুৱা বাটিত এবাটি পাস্তা এনেকুৱা এটা পেকেটত আহে তাৰপৰা ব্যৱহাৰ কৰিছোঁ আৰু আপোনালোকে যিকোনো পাস্তা ব্যৱহাৰ কৰিব পাৰে। আৰু এইটো হৈছে এটা মোৰ হাতত টমেটো চচৰ পেকেট আছিলে, সেইটো ব্যৱহাৰ কৰিম কাৰণ মোৰ হাতত এতিয়া মোৰ হাতত কেঁচা বিলাহী নাই আৰু ব্যৱহাৰ কৰিম ৰিফাইন অইল অকণমান। আপোনালোকে যিকোনো তেল ব্যৱহাৰ কৰিব পাৰে। গতিকে আহক মই এতিয়া বনাবলৈ ষ্টাৰ্ট কৰোঁ। বহাই দিম, গৰম হ'বলৈ বহাই দিছোঁ। অকণমান গৰম হ'লেই আমি পাস্তাখিনি তাত দি দিম। অকণমান তেল দি দিছোঁ কাৰণ তেতিয়া পাস্তাবোৰ ইটোৱে সিটোৰ লগত লাগি নাযায়। পানীখিনি গৰম হ'ব আৰম্ভ কৰিছে, এতিয়া পাস্তাখিনি ইয়াত দি দিম। পাস্তাখিনি এতিয়া বইল হ'ব আৰম্ভ কৰিছে। আপোনালোকে যেতিয়া বনাই থাকিব তেতিয়া জুইটো অকণমান কম বেছি কৰি থাকিব, কাৰণ নহ'লে উতলি পৰি যাব পাৰে পানীখিনি। এয়া এতিয়া পানীটো কমি পেলাই ইয়াৰ ওপৰলৈ উঠি আহিছে, প্ৰায় সিজি গৈছে আৰু এটা আমি বাহিৰলৈ উলিয়াই পেলাই চাই ল'ম এতিয়া সিজিছে নে নাই। এনেদৰে ভাঙি চালেই গম পোৱা যাব এইটো সিজি গৈছে, কাৰণ আমি বেছিকৈও সিজাব নোৱাৰোঁ, কাৰণ আমি ভাজিবলৈ আছেই, ভাজোঁতেও আৰু সিজাব লাগিব। গতিকে আমি এতিয়া এইটো নমাই এইখিনি এতিয়া মই এবাৰ ঠাণ্ডা পানীত ধুই গৰম পানীখিনি পেলাই মেলেদৰে মেলি থৈ দিছোঁ, কাৰণ নহ'লে বেছি সিজি যায়, বেছিও সিজাই নিদিব নহ'লে টেষ্টটো বেয়া হৈ যাব। এতিয়া কেৰাহীখন পানী লওঁ, এতিয়া মই এইখিনি কাটি ল'লোঁ, নহৰুকৈ ফুটা সৰু সৰুকৈ কাটি ল'লোঁ আৰু আলু আধাফাল কাটি ল'লোঁ, পিঁয়াজো সৰু সৰুকৈ কাটি ল'লোঁ আৰু জলকীয়া জলকীয়া এফাল পালে আৰু এয়া এতিয়া মই বনোৱা ষ্টাৰ্ট কৰিম। প্ৰথমতে পিঁয়াজ দিলোঁ, তাৰপাছত নহৰুখিনি দিলোঁ, তাৰপাছত জলকীয়া দিলোঁ, তাৰপাছত আলু দিলোঁ। এতিয়া ভাজি আছোঁ, নিজে ভিডিঅ' কৰিমনে নিজে বনাবলগীয়া হৈছে সেইকাৰণে মই প্ৰথমকৈ ভিডিঅ'টো কৰিবলৈ নহ'লে যিখিনি মছলা আছিলে সেই মছলাখিনি দি দিম। টমেটো চচখিনি দি দিলোঁ, আপোনালোকে 5 চামুচমান টমেটো চচ দিব পাৰে, যদিহে কেঁচা বিলাহী ব্যৱহাৰ কৰে তেতিয়াহ'লে 3 চামুচমান দিব পাৰে। গেছৰ ফ্লেমটো লো আছে আৰু মই ইয়াত এতিয়া পাস্তাখিনি দি দিম। আপোনালোকে সোৱাদ অনুসৰি নিমখ ব্যৱহাৰ গৈছে ফ্লেমটো। পাস্তা ৰেডি, কাৰণ আগতে সিজা আছে সেইকাৰণে এতিয়া আৰু বেছি সিজাব নালাগে। আপোনালোকক এতিয়া প্লেটত বাঢ়ি পেলাই দেখুৱাম। তাৰ ফাইনেল লুকটো ভালকৈ সজাব নাজানো, তথাপিও চেষ্টা কৰিছোঁ, খাই এতিয়া কৈ আছোঁ।
ঘৰতে থকা কম বস্তু সহায়ত বনালে খাবলৈ ভাল হয় কাৰণ আমাৰ হাতত সাধাৰণতে সয়া সস বা এনেকুৱা চিলি ভিনেগাৰ সস বা কিবা এনেকুৱা ধৰণৰ কিছুমান বস্তু আমাৰ নাথাকে কিন্তু এনেকৈ কম বস্তু সহায়ত বনালেও হুঁচৰি খাবলৈ ভাল হয় গতিকে আপোনালোকে ট্ৰাই কৰিব আৰু কেনেকুৱা লাগে খাই চাই ভিডিঅ'টোতো বহুকেইজনে চাই কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায় গতিকে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে ন'টিফিকেশ্যন বেলটো দবাবলৈও নাপাহৰিব আৰু লগতে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব।